ও সিরা কাহর হিতু পারে পরকেও ঠিকনা খোলালে মুরিন সবিরে রং বুরে কোতেনু কিনু রং খানিলে আধা মরা জুনে উসুপি কান্দে এন্ধারর এলাগি ভাততে সমুখরে রোদে ধমখাকে সুমে ঘুরি তোর দিখে বানিয়ে উভতি সুয়া ধুলি উড়ি বাতে ধুলি হই হই উড়িব জীবনী। তো সেয়াই আৰু, তো সকলোকে পুনৰ স্বাগতম তোমাৰ ইউটিউব চেনেল বারাবাজার। চশমা তশমা মারি উলালো, এয়া নীলা, গোটে নীলা নীলা হয়ে আসো। মানে কি আজি কলকাতার কিছু মানে বিখ্যাত নামি দামি জায়গা আপনার লো যাব বিচারিছো। মানে কি ইয়াত ধর ভিক্টোরিয়া মেমোরিয়াল আছে, প্লাস আর কি কি বারাবাজার, বারাবাজার মানে বারাবাজার মানে অল্প সল সরু সুরাকে বজার করি। মানে কি কোয়া যায় যে ইয়াত মানে কিবা কম দামত বস্তু পাই বলে বারাবাজার। তো মানে তাত গই চাও বারো, কম দামে যদি বস্তু পাও তো উঠাম তারপরা। তো এতিয়া এটা ট্যাক্সিত যাম আমি, তলত তলরপর যাম। আর একটা কথা কইল যে মানে ব্রুজ খালিফা দেখাব নয়, তার কারণে একদম বেয়া না পাব, কারণ মানে মানে পরিস্থিতি এনেকা করেছে আর কারণ গম পাইছে কিয় কি হয়েছিল। তো সেয়াই আর এটা বলক বলক, এটা মানে তাতে যাব, বেশি রকি লাভ নাই। তো তলত গই ট্যাক্সি লম, তারপর তারপর কি ফেন্সি বাজার নাই বাবা, যেহেতু কলকাতাত আহি অটোত উঠা নাই, সেইকাৰণে ভাবিলো যে অটোতে যাওঁ। কিন্তু মানে কি ইহঁতৰ মানে এই টুৰিষ্টৰ যে ডিমাণ্ড থাকে যে, সেই টুৰিষ্টৰ ডিমাণ্ড দেখি মানে বাদেই দিলো, যা অটো চটোৱে নাযাওঁ। টুৰিষ্টৰ মানে সেইটোৱে সমস্যা, মানে কি অভাৰ ৰেট কৰি দিয়ে আৰু। তো লাষ্টত গৈ উবেৰকে বুক কৰিলোঁ আৰু, মানে কি উপায় নাই আৰু, বাকীবিলাক গাড়ীত চব সেই মানে সেইকাৰণে। আৰু এতিয়া গৈ আছোঁ আমি একদম ফাই ফাই, ৰিক্সাই মোক চুলি তুলি উৰি আছে। বিশ্বাস কৰিব আমি যিমানটাই আছোঁ, হা ছয় সাতজন আছোঁ ন হোটেলত, ছয় সাতজনৰ ভিতৰত আজিলৈকে এই চাৰি পাঁচদিন হ'ল, আজিলৈকে কোনো মূৰ চুচা নাই, মানে ফোনিয়ে নাই আমাৰ। সেনেকৈ গা ধুই তেনেকৈ ওলাই আহোঁ, চুলি সেনেকৈ থাকে আমাৰ। সবচে বেছি দিগদাৰ হৈছে মূৰ, মানে কি এই গোটেইকেইটাৰ ভিতৰত সবচে দীঘল চুলি মূৰেই আছে, মানে জ্বালা বিৰাট। ফোনি বিচাৰিছোঁ ফোনিয়ে নাপায়, মানে মানে কৈছোঁ ন আগতে এনেকুৱা জেগাত আছোঁ মানে সাধাৰণ এখন গেলামাল দোকানো নাই। কলকাতাত এই চারিদিন কেনেকে পার হয়ে গেল গমে নাপালো, মানে কালির পর বহল বহল রাস্তা, এই হালধিয়া নীলা গাড়ি বাস এইবিল দেখবলে নাপাম আর। তো ঘর যাব আর কালি, তো বজার করবলে পালো বারাবাজার, কিন্তু ইয়া ঢের কাপড়ের দোকানে, কোনখনত বা যাও চিনিও নাপাও নয় কোনফালে যাব লাগে। রব রব আগে নামি লো, নামি লো যাই আস। বারাবাজার খান বিরাতে ডাঙর, মানে সেখানে চাও এটা মানে কত যাও ভাবি পারা নাই। ফেন্সি বাজার, ফেন্সি বাজারের দরে আর এই চেন্ডেল চালো, এই মার কারণে মানে এনেকুৱা ধরনের চেন্ডেল ইয়াতে আছে। তো এই এনেকুৱা টাইপের চেন্ডেল এজোর ললো আর। কলকাতার মেখালা চাদর পাইনে না পাইবা, মানে নিকিনো কিন্তু তথাপি এনেই আর খুঁজে চাইছো, মানে পাইনে না পাইবা, পায় নাকি, পায় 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 পায়, তোমার কারণে পায়। এয়া গুঞ্জনে শাড়ি ললে, এতিয়া মানে কি এই মানুষজন দেখছে আগত, সেই মানুষজন মানে অল্প সেই আর মানে আমাক লৈ গৈ আছে, ভাল ভাল কাপোৰ কত পায় তাত লৈ গৈ আছে। মানে কি কুৰ্তি ল'ম, কুৰ্তি পিকুৰ কাৰণে কুৰ্তি লওঁ, চাওঁ যদি ভাল পাওঁ লৈ ল'ম। আহিলোঁতো আহিলোঁ, মানে কি ইয়াত কাপোৰৰ দামটো কমেই, কিন্তু মানে কাপোৰ কিবা পচন্দ হোৱা নাই, মানে কি একদম তেলিয়া তেলিয়া কাপোৰবিলাক, মানে ৰংটো আৰু তেলিয়া। এই গলিয়ে গলিয়ে ইয়াৰ এখন পূজা এখন হৈ আছে, দুৰ্গা পূজা, অলপচোন চাওঁ ভিতৰত। ইয়াত চাওক এই দুৰ্গা প্ৰতিমাটো ওপৰত তেনেকৈ সজোৱা হৈছে ওপৰত, মানে এই মানুহটোৰ লগত যত পততে বিৰাট মাৰ খাই মৰবই। এনেকৈ বাৰাবাজাৰৰ গলিয়ে গলিয়ে এনেকৈ পূজা মণ্ডপ বনোৱা হৈছে, মানে পূজা চলিছে আৰু ইয়াত। উৰি বাবা এটা কি দেখলাম, মানে চাওক না স্পেলিংটো চাওক না, এছ এ ভি ই লিখা আছে, মানে এছ এ এফ ই হ'ব লাগে, ছেফ ড্ৰাইভ ছেভ লাইফ, মানে আৰু পাল্টি গৈছে আৰু ইংলিছ। সেইবিলাক বাদ দিয়ক, এইবিলাক ইফালে আৰু তলেদি যাওঁ বোলক, এইফালেদি মানে বেলেগ এখন বজাৰ পায়, তো তলেদি আৰু চাওঁ বজাৰ চজাৰ কৰি। এটা কাম কৰিব পাৰি ইয়াত, মানে কি কম দামত বস্তু উঠাই মানে গুৱাহাটীত অলপ ভাল দামত মানে বিক্ৰী কৰিব পাৰি আৰু। মানে চাওক এইকেইদিন ইমান খোজকাঢ়িছোঁ, ইমান খোজকাঢ়িছোঁ চাওক, জোতা ফাটি গৈছে জোতা,
মানে নেক্সট লেভেল আর ফাটি ফাটাই দিছো জুতা আমি মানে হে আর জুতা মানে ফাটাই দিছো মানে মোর যেনে অবস্থা গুঞ্জনের একই অবস্থা গুঞ্জনের উডল্যান্ডের জুতা ফাটি গেছে মানে গুঞ্জন তোমার যে উডল্যান্ডের জুতা আছে আমি ইমান খুশকারছো জুতা ফাটাই দিছো মানে আমি বহুত খুশকারিলো এটা মানে কি কিবা খাব লাগিল মানে কে খুশকারি খুশকারি একদম গরমত অবস্থা নাই মানে ইয়ার ইমান গরম লাগা নাই কিন্তু মোর বেশি গরম লাগিছে কারণ কি মানে মোর চুলিখিনির কারণে গম পাইছে এইটো চুলি থাকিলে কিমান গরম লাগে ঘরকে কাটিব লাগিব আর তো এটা হে আর এটা কিবা খাও খাই লই যাও যাও মানে এই মেইন জায়গাত যাম মানে থাম্বনেইলখন দেখিছে যে তাত যাম এটা বস্তু দেখাই আছো ৰব এই এই দেখিছেনে এই এইটো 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 হ'ল মানে কলকাতাৰ আটাইতকৈ ওখ বিল্ডিংটো মানে দেখিছেনে ভালকৈ এই গছকেইডালে আহে না মাজত মই যে সেই জুম কৰি দেখাইছোঁ যে সেইটো মানে কলকাতাৰ ব্ৰুজ খালিফা নহয় দেই সেইটো হ'ল মানে কলকাতাৰ আটাইতকৈ পুৰণি চাৰ্চটো মানে গীৰ্জাঘৰটো সৌৰভ গাংগুলী কা ঘৰ কাঁ পে পেলা চৌৰাস্তা কি বকিলা কৈ বুজি নাপালোঁ এয়া চাওক শ্ৰীভূমিৰ ব্ৰুজ খালিফা পেণ্ডেলটোৰ বন্ধ হোৱা মানে এইটো জিতা জাক্তা প্ৰমাণ পুৰা মাৰি দিছে এনেকৈ শ্ৰীভূমি পূজা পেণ্ডেল ক্লোজ ফৰ ভিজিটৰ ইয়াতে কিবা এটা খাই লওঁ ৰ'ব কলকাতা কিটচেন ইয়াতে কিবা এটা খাই যাব লাগে চাওকচোন এই বস্তুটো প্ৰথমবাৰ দেখি আছোঁ মানে কম আৰু মই সদায় দেখোঁ অঁ আপুনি সদায় দেখে মই প্ৰথম দেখি আছোঁ মজা চাওনি চাওকচোন তাৰ মানে সুৰত দৰে চোৱাৰিছে একদম তো খোৱা বোৱা হোৱাৰ পিছত এতিয়া পুনৰ আকৌ ভিক্টৰিয়া মেমৰিয়েললৈ যাত্ৰা আৰম্ভ কৰিলোঁ আৰু চাওক যাম বাপৰে আৰু বতৰ দেখিছে এনে কলা হৈ আহিছে একদম মানে এজাক দিবই বোধহয় আজি ৰাতিলৈকে তো ভিক্টৰিয়া মেমৰিয়েল আহি পালোঁ চাওক সেই ভিতৰত ভিক্টৰিয়া মেমৰিয়েল এতিয়া মানে প্ৰথম কথা হ'ল টিকেট কাটিব লাগিব তো টিকেট কাউণ্টাৰ এইফালে আছে তো টিকেটটো কাটি আহোঁ আগতে বোলক টিকেটটো পটাপট কাটিব লাগিব মানে কি 5:30 মানে টিকেট কাউণ্টাৰটো বন্ধ হৈ যায় টিকেট কাটিব নোৱাৰি সেইকাৰণে আগতে টিকেটটো কাটি লওঁ মই যেতিয়া যোৱাবাৰ আহিছিলোঁ যোৱাবাৰ আছিল টিকেট 20 টকা আৰু এতিয়া হ'ল 30 টকা মানে কি বাঢ়ি হ'ল 10 টকা এটা এতিয়া এইফালে এইফালে যাব লাগিব চাগে এইফালে অঁ এইফালে এইফালে তো ভিতৰত সোমালোঁ এতিয়া মানে কি বতৰটোৱে আৰু স্কেম কৰে নেকি তাকে ভাবি আছোঁ বৰষুণটো একদম কলা আহি কলা পৰি আহিছে বতৰটো একদম এতিয়া চাওঁ বোলক কিন্তু এতিয়া মানে কথাটো কি হ'ল ভিতৰত যোনটো ভিতৰত মানে কেমেৰা দিব নিদিয়ে বা ভিডিঅ' ৰেকৰ্ডিং কৰিব নিদিয়ে সেইকাৰণে মানে বাহিৰৰ পৰা যিখিনি পাৰোঁ দেখা পাম আপোনালোকক আৰু তো চাওক গধূলি টাইমত লাইট জ্বলি গ'ল কি ধুনীয়া লাগিছে আৰু পৰিৱেশ চাওক গোটেই গাৰ্ডেন আছে এইফালে পাথৰ এই চাওক এই শিল দেখিছে এই শিল দেখিছে এই শিল মানে কি এটা ঘৰত লৈ যাব পাৰিলে ভাল আছিল কিন্তু চবফালে শিলেই শিল দেখিছে ব্ৰিটিছে বনোৱা বস্তু না মানে তাত যোনটো মানে আৰ্কিটেকচাৰ বা ইঞ্জিনিয়াৰিং মানে একদম একদম নেক্সট লেভেল আৰু সেইফালে চাওক কিমান দীঘল লাইন এই লাইন গৈ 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 তাতে চেকিং কৰি আছে তাৰপিছত ভিতৰত সোমাব লাগিব এতিয়া বাৰু ভিডিঅ' নকৰোঁ মোবাইলটো অফ কৰোঁ তো বাহিৰৰ পৰা ওলাই দেখাই আছোঁ এটা ভাল খবৰ যে ভিতৰত ভিডিঅ' কৰিব এলাও আছে এতিয়া মই ভিতৰত আহিছোঁ ভিতৰত চাওক এই পৰিৱেশ মানে ওপৰত মানে আৰু বহুত কিবা কিবি আছে আৰু এইটো চাওক নেতাজী সুভাষ চন্দ্ৰ বসে পিন্ধা টুপিটো দেখিছে সেইটো ক'ত হেৰাইছিল আপুনি চাওক এইটো একদম মাজডোখৰ ভিক্টৰিয়া মেমৰিয়েল আৰু ওপৰত চাওক এই আৰু মানে কি যোৱাবাৰ কি হৈছিল মই যেতিয়া যোৱাবাৰ আহিছিলোঁ যোৱাবাৰ মানে আপোনাৰ এই এইফালেদি গৈ এনেকৈ ওপৰত উঠি মানে এই এই বেলকনি যে আছে যে এই বেলকনি দি এনেকৈ ঘূৰি পাকি এনেকৈ ঘূৰি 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 আহি এইফালে নামি আহি এনেকৈ ওলাই যাব লাগে বাহিৰত কিন্তু সেই ছিষ্টেমটো এতিয়া বন্ধ কৰিছে এইফালে চাওক নো এণ্ট্ৰি আছে নো এণ্ট্ৰি লিখা আছে তো সেয়াই আৰু মানে কিছুমান নিয়ম বন্ধ হৈছে যদিও মানে এটা বস্তু ভাল লাগিছে মোৰ মানে যোনটো মানে ফটোগ্ৰাফি বা ভিডিঅ'গ্ৰাফিৰ যোনটো মানে এলাও কৰিছে ভিতৰত মিউজিয়ামৰ ভিতৰত সেই বস্তু ভাল লাগিছে মানে মোৰ কাৰণ মিউজিয়ামৰ ভিতৰত কি আছে কি নাই মানে চব দেখাব পাৰিছোঁ ন আপোনালোকক তো মানে সেয়াই আৰু তো সেই আছিল ভিক্টৰিয়া মেমৰিয়েলৰ মানে ভিতৰৰ ভাগখিনি এতিয়া বাহিৰৰখিনি গাৰ্ডেন চাৰ্ডেন আছে আৰু কিবা কিবি তো সেইখিনি অলপ ফুৰোঁ ফটো উঠোঁ সেই কৰোঁ আৰু ইভিনিং টাইমত যেতিয়া মানে লাইটটো জ্বলে নহয় মানে কিবা এটা আল্টিমেট মানে ৰিফ্লেকশ্যন এটা আহে আৰু চব কি ধুনীয়া মোৰ মুখখন দেখিছে নে আপোনালোকে বিৰাট আণ্ডাৰ পাইছে ন উপায় নাই দিয়ক মানে কি কথা এটা কৈ লওঁ যে এই ভিক্টৰিয়া মেমৰিয়েল যোনটো আছে ভিক্টৰিয়া মেমৰিয়েলটো
1906 চনত মানে আৰম্ভ হৈছিল আৰু মানে কি ইয়াৰে মানে জুনটো মানে মার্বল জুনটো মার্বলেদি বনাইছে হেতু মানে হেৰি মাকৰানা মার্বল বুলি কয় হেই মার্বলটো জুনটো মার্বল ইয়াতে ইউজ হৈছে হেই মার্বলটো সেম মার্বল মানে তাজমহলত ইউজ কৰিছে তো ইয়াৰে জুনটো মার্বল তাজমহলৰ মার্বলটো একেই মানে তো হেতু এটা ফেক্ট আৰু আপোনালোকক কৈ দিলোঁ কথাটো যদি আপোনালোকে এই মুহূৰ্তলৈকে মানে যদি ভিডিঅ'টো চাই আছে মানে অলপ আৰু ধৈৰ্য ধৰক আৰু মানে বেছি নাই অলপ আছে মানে কি ইয়াৰ পিছত আৰু বেছি আৰু এটা পাৰ্ট আছে সেই এটা পাৰ্টটো সহ্য কৰিব আৰু মানে কলকাতা ব্লগৰ যিহেতু 6টা বজাত বন্ধ কৰি দিয়ে ভিক্টৰিয়া মেমৰিয়েল সেইকাৰণে এতিয়া 6টাও বাজিল আৰু আমাক আৰু চাইডত মাৰি মাৰি ওলাই দিলে যিহেতু 6টা বজাত ভিক্টৰিয়া মেমৰিয়েল বন্ধ কৰি দিয়ে সেইকাৰণে 6টা বাজি গ'ল আমি ওলাই আহিলোঁ এতিয়া আমি যাম মানে ইণ্ডিয়ান মিউজিয়ামৰ ওচৰত মাৰ্কেট এখন আছে সেই মাৰ্কেটখনৰ ওচৰত যাম মানে তাতে কিবা কিবি চাওঁ আৰু যদি ভাল কিবা ভাল লাগে কিনিম আৰু তো এতিয়া গৈ আছোঁ উবেৰত বহুত আহিলোঁ হেৰি এতিয়া এই মাৰ্কেটখনত আহিছোঁ মাৰ্কেটখনত এটা মানে বিশেষ বস্তু এটা মানে মানে বনাব আহিছোঁ সেই বনাই গিফ্ট মানে গিফ্ট হিচাপত দিম আৰু গম পাব তো গম পাব কি বস্তু মাৰ্কেটখনত আহিছোঁ মানে এটা বিশেষ বস্তু এটা বনাব আহিছোঁ মানে কি গম পাব ৰ'ব মানে কি কলকাতাৰ পৰা সেই সৰু চাই এটা চিন হিচাপত লৈ যাম আৰু কাক কাক দিম গম পাব তো চাই থাকক ৰ'ব দোকানখন বা ক'ত এই মিনালে গম পায় দোকানখন অ' মিনাল দোকানখন ক'ত আগত নেকি আগত আছে আগত আছে চলো ঘূৰি চাওঁ এই ৰাতি চচমা মাৰি আৰু আপুনি ঘূৰাচোন তাৰ মোচন এয়া চাওক ইয়াত কি ৰিং লৈ আছোঁ এইবোৰ কি ৰিং ইয়াত দেখিছে এইবোৰ আছে মানে কি ইয়াত নাম প্ৰিণ্ট কৰি এনেকৈ কৰিব পাৰি এই চাওক এইফালে এইয়া এনেকৈ নাম প্ৰিণ্ট কৰিব পাৰি তো সেনেকৈ প্ৰিণ্ট কৰাই আছোঁ কাৰ কাৰ নাম প্ৰিণ্ট কৰাম মই গম পাব ৰ'ব তো এয়া পিকুন নামেৰে আৰম্ভ কৰিলোঁ আৰু চাওক তাইকতো একো দিব চাব নোৱাৰিলোঁ কুৰ্তি চুৰ্তি একো নাপালোঁ ভাল চব তেলীয়া মেলীয়া তো এইটোকে সৰু চাগে মানে গিফ্ট দিম আৰু সৰুকে উপায় নাই লগতে মোৰো এনেকৈ চিন হিচাপত লৈ ল'লোঁ আৰু সেয়া লিখি ল'লোঁ আৰু মানে ঘৰৰ কাবাৰ কাবাৰ লিখি ল'লোঁ আৰু এইবিলাক দেখা নাথাকিলোঁ ইমান তো এতিয়া আৰু যাব লাগিল আৰু বহুত ভাগৰ লাগি আছে তো অৱশেষত আজিৰ দিনটো এনেকৈ গ'ল এতিয়া আমি হোটেল ৰুমলৈকে গৈ আছোঁ এতিয়া মানে আজি যোনটো এই মুহূৰ্ত মানে কলকাতাৰ লাষ্ট মুহূৰ্ত মানে কি কালি আমি গৈ আছোঁ আমাৰ সোণৰ অসম আমাৰ ঘৰ তো সেয়াই আৰু আমাৰ বাবাই দেখোন একদম ৰাতি চচমাইছিলে তো সেয়াই আজি তো সেয়াই এইটো মানে কলকাতাত আমি খোজকাঢ়ি থাকোঁ যে এয়া হ'ল লাষ্ট আৰু তাৰপিছত আৰু কালি যাম ঘৰত কালি যোনটো মোৰ ভিডিঅ' দেখা পাব এই ভিডিঅ'ৰ পিছত নেক্সট যোনটো ভিডিঅ' দেখা পাব সেইটো মানে মোৰ এটা ড্ৰিম ভিডিঅ' হয় মানে ড্ৰিম এটা সপোন আৰু মোৰ কি সপোন সেইটো গম পাব পিছত তো ভিডিঅ'টো চাই থাকিব তো এতিয়া ভিডিঅ'টো শেষ কৰোঁ ইয়াতে তো টাটা বাই বাই কাটি টিকেট কাটি কাউণ্টাৰ ইফালে টিকেটত কাটি কাটি যাম পৰ্বত যাত্ৰা ভাগা কি কোৱা কি ক'লো মই কতি ধোৱা